Best of luck, Dave. Best of luck, Hokolo. Five baby killer. Best of luck, Hokolo. That's my love. To the party, do Lagos, so do it. Hokolo, do you come about the ham? Best of luck, Hokolo. Thank you, sir. ইমান দূৰৰ পৰা আহিছা একদম কিবা এটা ভাল কিবা এটা কৈছা যোৱা অঁ যোৱা যোৱা অঁ গুড লাক অকণমান ঝুম কৈ দিছ এইটো চাৰি নম্বৰ গ্ৰুপ আহি আছে দুই চাৰি নম্বৰ গ্ৰুপৰ দুই নম্বৰ পাক চাৰি নম্বৰ গ্ৰুপৰ দুই নম্বৰ পাক বঢ়িয়া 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 এৰি নিবা মাৰি থাকা এনেকে বঢ়িয়া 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 মাৰি থাকা মাৰি থাকা আগৰকিটা ক্ৰছ কৰা হয় নি অঁ থেংক ইউ থেংক ইউ কি নাম জোৰ দিয়া জোৰ দিয়া জোৰ দিয়া ৰবা কি হৈছে এনেকে এইকেইটা ল'ৰাকেইটা ভিডিঅ' চাই বোলে এতিয়া সিহঁতি লং জাম্প মাৰি আহিছে থেংক ইউ চাই দিবা সদায় লং জাম্পলৈ দেখাই দিওঁ ল'ৰাবিলাক লং জাম্প মাৰিবলৈ ৰখি আছে ত' দেখাম আপোনালোকক আৰু যদি আপোনালোকৰ যদি কেনেবাই ভৰিত দৌৰি অহাৰ পিছত ভৰিত ইঞ্জিয়ৰ হয় ত' আপোনালোকে বেক ডেট ল'ব পাৰিব এপ্লিকেশ্যন দিব লাগিব ত' আপোনালোকক বেলেগ ডেট এটা দি দিয়া হ'ব সেইটো কথাটো পাহৰি নাযাব পাঁচ নম্বৰ গ্ৰুপ এতিয়া দৌৰিবলৈ যাব বেষ্ট অফ লাক দেই সকলোকে অঁ যোৱা অঁ বেষ্ট অফ লাক অঁ যোৱা অঁ যোৱা বেষ্ট অফ লাক এইটো পাঁচ নম্বৰ গ্ৰুপটো ওলাইছে দৌৰিবলৈ বেষ্ট অফ লাক গুড লাক বঢ়িয়া এক্সেলেণ্ট লাগে এক্সেলেণ্ট এক্সেলেণ্ট অঁ যোৱা এইটো গ্ৰুপটো ওলাই গ'ল আৰু এইটো পাঁচ নম্বৰ গ্ৰুপৰ প্ৰথম দুই নম্বৰ পাক অলপ অলপ বোকা হৈছে কিন্তু হ'লেও কোনে পাঁচ নম্বৰ গ্ৰুপৰ দুই নম্বৰ পাকটো দৌৰি আছে ল'ৰাবিলাকে বঢ়িয়া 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 জোৰ জোৰ এটা এটাকৈ ক্ৰছ কৰ আগৰকিটাক
পাহাড়ে পাহাড়ে এই লটো দুই নম্বর লটো আগত হৈ আছে বরে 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 স্পিডে স্পিডে এখন স্পিডে দেখ সোমাল গে এটা দুইটা ইটুয়ে ক্রস করলে তাক আপনার মনোরঞ্জনের কারণে বস্তু দেখাও লারে খুব ধুনিয়া বেগ ক্লিপ মায় দেখাছো বরে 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 গুড জব লখিমপুর নে ধেমাজি বঢ়িয়া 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 আজি ফালিব লাগিব ন বঢ়িয়া ফাইল বিলাক থব থৈ আহি ইয়াত লাইন পাতিব তারপর সিঁড়ি দৌড়বল যাব লাইন পাতিবলে আছে লাষ্টৰ গ্ৰুপ লাষ্টৰ গ্ৰুপৰ প্ৰথম পাক আজি গোটেই গ্ৰুপটো উঠাম ফুল ভিডিঅ' এটা কৰিম হ'ব এক নম্বৰ পাকটো কমপ্লিট হৈছে আৰু
চাই ভাল নাই লে তো এখানে লং ডাবকে অকমান দেখা দিও আপনা বাবু মা এক্সেলেন্ট মা আমার ডাইনিং টেবুল এয়াই এনেকেই খাওঁ আমি আপোনালোকে চাকরিত ভর্তি হলেও এনেকেই খাব লাগিব চাকরিত সোমালে এনেকৈ গিলাচত দাইল ল'ব লাগিব আৰু এনেকৈ থিয় হৈ খাব লাগিব এয়াই আমাৰ জীৱন গম পাইছে ভাতটো খাই লওঁ লাষ্টৰ গ্ৰুপকেইটা লং জাম্প আছে অলপ দেখাই দিওঁ এক্সেলেণ্ট কোনে মাৰি পাৰিব বঢ়িয়া বঢ়িয়া মাৰিম এক্সেলেণ্ট অঁ বঢ়িয়া এতিয়া আপোনালোকক লং জাম্প দেখাম অলপ ল'ৰাটো মাৰিছে ল'ৰাটো লখিমপুৰ হয় মোৰ ভিডিঅ' চাই বোলে এইবিলাক ল'ৰাবিলাক এতিয়া পাছ কৰি আহিছে গম পাবিব তো ফাইনেলি আজি টেষ্ট এখন ইণ্টাৰভিউ শেষ কৰি আহিলোঁ তো ভাল লাগিলে লখিমপুৰ আৰু ধেমাজি দুই ঠাই ল'ৰা আহিছিলে আৰু দুই ঠাই ল'ৰাসোপাই যথেষ্ট মৰম চেনেহ দিছে ভাল লাগিছে প্ৰায় 500 ল'ৰা আহিছিলে তাৰে 353 পাছ কৰিলে আৰু হায়েষ্টখন পাইছে 37 কিবা এটা পাইছে মেক্সিমাম ল'ৰা 30 ওপৰতে আছে আৰু তো অহাকাইলৈ আৰু অন্য এটা ভিডিঅ' লৈ আপোনালোকক মাজলৈ আহিম তো চাই থাকিব আপোনালোকে তো আজিলৈ এৰিছোঁ জয় হিন্দ জয় অসম